হাই এভৰিৱান গুড মৰ্ণিং আজি আকৌ নিউ ৰিজাৰ ব্লগ লৈ আহিছোঁ ৰাতিপুৱা উঠিলোঁ আজি অলপ সোনকালেই উঠা হ'ল আৰু এইফালে দেখিছেনে হাজবেণ্ডে একদম পূৰা ঘৰ চাফা কৰাত লাগি আছে মানে বহুত ধূলি হৈ যায় এইবোৰ খিৰিকিবোৰ সেইকাৰণে তেওঁ মোক ক'লে যে দিয়া এইবোৰ চাফা কৰি দিওঁ তাকেই চাফা কৰি আছে আৰু আৰু মই ওলাই গৈছিলোঁ ওলাই যাওঁতে মই প্লান দুটা কিনি লৈ আহিলোঁ এইটো এৰিকা প্লান্ত হয় ভাল লাগে মোৰ বহুত গছজোপা আৰু এটা জেট প্লান্ট কিনি লৈ আহিছোঁ লগতে এটা সাৰৰ পেকেটো কিনি লৈ আহিছোঁ এইকেইটা প্লাষ্টিকৰ পটত আছে মানে বহুত হালকা টাইপ হয় পটকিটা এতিয়া মই মোৰ বেলেগ এটা পটলৈ ট্ৰাঞ্চফাৰ কৰি লগ পাই আছো এতিয়া মই গা ধুই আহিলোঁ আৰু সেইকেইটা কাম কৰোঁতে বহুত টাইম লাগিলে কাৰণ মানে মাটি গুড়া কৰি পটত দি সাৰ দি আকৌ প্লানকেইটা এটা টাবৰ পৰা এটা টাবলৈ ৰিপটিং কৰোঁতে কৰোঁতে অলপ টাইম লাগিল আৰু গা পা ধুই আহিলো কাৰণ আজি যিহেতু মানে আমাৰ ঘৰত ইফতাৰৰ দাৱাত আছে মোৰ আৰু হাজবেণ্ডৰ চ' তালৈ যাম মানে সেইকাৰণে ৰেডি হ'ম আৰু তাৰ আগতে এইটো এটা মানে সজোৱা বস্তু হয় মানে মানি প্লান্ত হ'ব পৰা এটা বস্তু যিটো মই ইউটিউবৰ পৰা চাই পেলাই বনাইছোঁ কাৰ্ডবৰ্ড দি কিনে এতিয়া এইটো বনোৱা হ'ল বাৰু ইমানো ডাঙৰ বস্তু নহয় সৰু আৰু এইটো কাটি কুটি মই জাষ্ট খালি কালাৰ কৰি দিছোঁ যাতে এইটো বাঁহৰ নিচিনা দেখা যায় আৰু মানে এইটো তাকে এতিয়া হাজবেণ্ডে পাতকেইটা কেনেকৈ মানে থব লাগে তেওঁ ইয়াতে মানে এৰেঞ্জ কৰি দিছে আৰু পাতকেইটা যে এনেকৈ থোৱা এনেকৈ থ'লে ভাল লাগিব আৰু এইটো কাৰ্ডবৰ্ডৰ হয় দেই বাঁহৰ নহয় এতিয়া মই ওলাব আহিলো ভাবিছো ৰেডি হৈ লওঁ ফটা আপোনালোকে আকৌ নাভাবিব দেই ৰিজামাহতো এজনী ইমান ষ্টাইল কৰি আছে তেনেকুৱা নহয় কাৰণ ডাইৰেক্ট এনেকৈ যাবগৈও ভাল নালাগে ন আমিতো ইমানো ধুনীয়া নহয় আৰু সেইকাৰণে অলপ ফাউণ্ডেশ্যন লগালোঁ লগাই পেলাই জাষ্ট পাৰ্দ লগাইছোঁ অলপ আইলিনা লগাব আজি মন গৈ আছিলে তাকে লগাই পেলাই পাতলকৈ অলপ লিপষ্টিক লগাইছোঁ কাৰণ লিপষ্টিক নলগালে কিবা এটা ভাল নালাগে আৰু যিহেতু ওলাই গৈ আছোঁ ন সেইকাৰণে অলপ লগালোঁ আৰু কাপোৰো চেঞ্জ কৰিলোঁ এযোৰ চেলৱাৰে পিন্ধি ললোঁ আৰু চাৰাৰা চেটযোৰ মোৰ মোৰ ওলোৱা মেলা হৈ গ'ল মই একদম পূৰা ওলাই মেলি ৰেডি আৰু সেইখিনি সময়ত তেওঁ আচৰৰ আজান দিছিলে চ' হাজবেণ্ডে নামাজ পঢ়ি পেলাই তেওঁ মানে কুৰানচুৰিত পঢ়ি আছে তেওঁ কুৰানচুৰিত পঢ়া হ'লে আমি ওলাই পেলাই যামগৈ আৰু ৰ'ব অলপ দেখুৱাই দিছোঁ তেওঁ কুৰাণ চুৰিত পঢ়ি থকা

এইটো কিমান আৰু এইটো কিমান দাদা এই ৰসমলা একেই একেই নালাগে বগাটোৱেই লওঁ এই এইটো দিয়কচোন ছটা দিব হা এইটো ছটা ঘৰ আহি পালোঁ আৰু এইফালে আম্মাই পূৰা একদম ইফতাৰ চিফতাৰ ৰেডি কৰি আছে দেখিছেনে বহুত টাইপৰ খোৱা বস্তু আৰু একদম ৰেডি কৰিছে এইফালে আবা ভাইটি চব বহি ৰেডি হৈ আছে আৰু আজান দিবই এতিয়া ইফতাৰ কৰোঁ আৰু লগতে ভ্লগটো এইখিনিতে শেষ কৰোঁ যদি ব্লগটো চাই আপোনালোকৰ ভাল লাগিল দেন লাইক এটা কৰি দিব আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব